আপুনি হেলমেট নিপিন্ধাকৈ যাত্ৰা কৰিছে নেকি? যাত্ৰাৰ সময়ত সিটবেল পৰিধান কৰা নাই নেকি? যাত্ৰাৰ সময়ত ফোনত কথা পতাৰ অভ্যাস আছে নেকি আপোনাৰ? ট্ৰেফিক আইন ভংগ কৰিছে নেকি আপুনি? তেনেহলে আজিৰে পৰা আপুনি সাৱধান হওক, কিয়নো মহানগৰীৰ বিভিন্ন প্ৰান্তত আপোনাক নিৰীক্ষণ কৰিবলৈ সাজু হৈ আছে অত্যাধুনিক কেমেৰা। ট্ৰেফিক ছিগনেলত সংলগ্ন কৰা আছে অত্যাধুনিক কেমেৰা। এতিয়াৰে পৰা আইন ভংগ কৰিলেই কেমেৰাত ধৰা পৰিব আপুনি। বিভিন্ন স্থানৰ পৰা কেমেৰাৰে নিৰীক্ষণ কৰিব মহানগৰীৰ ট্ৰেফিক। প্ৰায় 70 কোটি টকা ব্যয় সাপেক্ষে গঢ়ি তোলা হৈছে এই ট্ৰেফিক ছিগনেল। ট্ৰেফিক নিৰীক্ষণ কৰিবলৈ এই ট্ৰেফিক ছিগনেল গঢ়ি তুলিছে প্ৰশাসনে। প্ৰতিটো ট্ৰেফিক ছিগনেলত সংস্থাপন কৰা হৈছে অত্যাধুনিক কেমেৰা আৰু লেন্সৰ, যি লেন্সেৰে চিনাক্ত কৰিব ট্ৰেফিক নিয়ম উলংঘাকাৰীক। আজি হেঙেৰাবাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব নতুন ছিগনেল ব্যৱস্থা। প্ৰথম পৰ্যায়ত খানাপাৰাৰ পৰা পল্টন বজাৰ পৰ্যন্ত কাৰ্যকৰী হ'ব এই নতুন ট্ৰেফিক ছিগনেল। বিশ্বাকৈ স্থানত কাম কৰিব এই ছিগনেলে। ছিগনেল লাইট ইতিমধ্যে গুৱাহাটীত সংযোগ কৰা হৈছে, এতিয়া 20টা স্থানত সংযোগ কৰা হৈছে। খানাপাৰাৰ পৰা আপুনি পল্টন বজাৰলৈ যদি যি এই স্থানটো আছে সেই স্থানত ইতিমধ্যে ছিগনেল লাইট সংযোগ কৰা হৈছে, লগতে CCTV ব্যৱস্থাও কৰা হৈছে। আপুনি দেখুৱাব বিচাৰিছোঁ, যদি আপুনি গুৱাহাটীলৈ আহিছে বা গুৱাহাটীত থাকে তেন্তে এনেধৰণৰ কিছুমান সময় যি আপুনি পাৰ হয় যান বাহন আইন উলংঘা কৰে তেন্তে আপুনি জৰিমনা আপুনি ভৰিবলগীয়া হ'ব পাৰে। কেমেৰা পাৰ্চন যিটোৱে এই পৰিৱেশটো দেখুৱাই আছে এনেধৰণে CCTVৰ নিৰীক্ষণত থাকিব। উলুবাৰীত এইটো নিৰীক্ষণ কেন্দ্ৰ আৰু যি যান বাহন আছে, আপুনি যদি যান বাহন লৈ গুৱাহাটীলৈ আহিছে, যদি আপুনি খানাপাৰাৰ পৰা পল্টন বজাৰৰ দিশে আহে তেন্তে এই যি আছে 20টা স্থানত এনেধৰণে CCTV থাকিব। আৰু যদি আপুনি নিৰাপত্তা যি আৰক্ষী আছে দেখাও নাপায় তথাপিও যদি আপোনাৰ কৰ্তন হ'ব পাৰে, আপোনাৰ যি আপুনি আইন ভংগ কৰিলে আপোনাৰ পৰা জৰিমনা যি সেই জৰিমনা আপুনি দিবলগীয়া হ'ব পাৰে, কিন্তু সেই জৰিমনা আপুনি অনলাইন যোগে দিবলগীয়া হ'ব পাৰে বা আপোনাৰ মেছেজ যাব মোবাইললৈ। আৰু এনেধৰণে নিৰীক্ষণ কৰা হৈছে, আমি দেখুৱাইছোঁ এনেধৰণে লাষ্ট গেটৰ পৰিৱেশ বা এনেধৰণে যি আছে উলুবাৰীৰ পৰিৱেশ, ভঙাঘৰৰ পৰিৱেশ এনেধৰণে এতিয়া সংযোগ কৰা হৈছে। এয়া আমাৰ কেমেৰা পাৰ্চন যোনটোৱে দেখুৱাই আছে, যিহেতু এতিয়া নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে আৰু সেই নিৰাপত্তাৰ খাতিৰত গুৱাহাটীক স্মাৰ্ট চিটি কৰাৰ লক্ষ্যৰে চৰকাৰে এনেধৰণৰ ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে। আৰু এই পৰিৱেশটো দেখুৱাইছোঁ, CCTVৰ ব্যৱস্থা কৰা হৈছে, ইতিমধ্যে 20টা স্থানত এনেধৰণে কাম কৰিছে। খানাপাৰাৰ পৰা যদি আপুনি পল্টন বজাৰৰ দিশে আহে এনেধৰণে এই ৰাস্তাটোত সম্পূৰ্ণ ৰাস্তাটোত আপুনি এনেধৰণে যদি নিৰাপত্তা আৰক্ষী বা দেখা নাপায় তথাপিও এনেধৰণে আপুনি যি ছিগনেল লাইট বা ছিগনেলৰ যি CCTVৰ ব্যৱস্থা ইতিমধ্যে কৰা হৈছে, তলৰ ফালৰ পৰা এনেধৰণে CCTVৰ ব্যৱস্থা কৰা হৈছে বা তলৰ ফালেও এনেধৰণৰ কেমেৰাৰ ব্যৱস্থা কৰা হৈছে, যিটো কেমেৰাই আপোনাৰ গাড়ীখনৰ নম্বৰ আপোনাক আইডেণ্টিফাই কৰিব, লগতে আপোনাৰ গাড়ীখনৰ নম্বৰটো আইডেণ্টিফাই কৰি আপোনাৰ পৰা সেই যি জৰিমনা আছে সেই জৰিমনা বিহা হ'ব। আমি দেখুৱাইছোঁ পুনৰ এনেধৰণে এই পৰিৱেশ। এতিয়া কণ্ট্ৰল ৰুম উলুবাৰীৰ যি কণ্ট্ৰল ৰুম আছে সেই উলুবাৰী কণ্ট্ৰল ৰুমৰ পৰা নিৰীক্ষণ কৰা হ'ব, আজিৰে পৰা নিৰীক্ষণ কৰা হ'ব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো শুভ উদ্বোধন কৰিব আজি। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰাৰ পিছতে আনুষ্ঠানিকভাৱে উদ্বোধন কৰাৰ পিছতে আজিৰে পৰাই এনেধৰণৰ গুৱাহাটী মহানগৰত এই ছিগনেল লাইটসমূহ দেখিবলৈ পোৱা যাব বা এই এনেধৰণে নিৰীক্ষণত থাকিব। আমি এই পৰিৱেশটো দেখুৱাইছোঁ আপোনাক উলুবাৰীৰ পৰা।